আলাইকুম কি খবৰ আপোনালোকৰ আশা কৰো নিশ্চয় ভালে আছে যোৱাকালি মই এটা অসমীয়া গহনা বনোৱা ভিডিঅ' দিছিলোঁ যেটো ভিডিঅ'ত বহুত কমেন্ট আহিছে আৰু বহুতে অৰ্ডাৰ কৰিব বিচাৰিছে হেয়া ভাবিলো মোৰ ইউটিউব চেনেল এটা আছে ক্ৰাফটাৰ মাইনাচুমি বুলি তাত যাই মেছেজ কৰিব পাৰে ভিডিঅ'বিলাক চাব আৰু তাতে মোৰ বেছি ইউটিউবত মানে বেছি ভিডিঅ' দি আছে তো সেইবিলাক চাব আৰু ইনষ্টাগ্ৰাম মাইনাচুমি জুৱেলাৰী 786 বুলি আছে ইনষ্টাগ্ৰামত সাৰ্চ কৰি চাব তাতে মানে প্ৰাইস বিলাকৰ দাম মানে বস্তুবিলাকৰ দাম সুধিব পাৰিব আৰু তাত মানে শৰ্ট ভিডিঅ' লগতে কেনেকৈ বনাও সেইবিলাক বহুত ভিডিঅ' আছে আপোনালোকে তাতে চাব পাৰিব আৰু কেনেকৈ বনাও আৰু বস্তুবিলাকৰ নাম যদি লাগে তেতিয়ালে কমেন্টত জনাব মই বস্তুখিনি গোটেই নামবিলাক কৈ দিম আৰু এতিয়া মই আজি মেখেলা চাদৰ মেচিঙৰ লগত এটা জুৱেলাৰী বনাম যেটো মানে ছোৱালী এজনী মেখেলা চাদৰৰ লগত মেচিং মানে বনাব দিছে তো ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰোঁ যেটো আগৰ ভিডিঅ'টোত ইমান মানে মৰম দিছে আৰু মানে এতিয়ালৈকে 36K মান হৈছে মানে ইমান মানুহে চাইছে সেইকাৰণে ভাবিলো নেক্সট আৰু এটা ভিডিঅ' দি দিও আপোনালোকে চাব পাৰিব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ
কেনেকুৱা হ'ল কমেণ্টত জনাব যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকত চাই আছে মানে পেজত চাই আছে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব আৰু যদি পেজত চাই আছে প্লিজ ফ'ল' কৰিব লগতে শ্বেয়াৰ কৰিব আৰু ইনষ্টাগ্ৰামত যদি মানে দামবিলাক সুধিব খোজে আৰু শ্বৰ্ট ভিডিঅ'বিলাক চাব বিচাৰে তেতিয়াহ'লে মাইনাচমি জুৱেলাৰী 786 বুলি আছে তাতে মাৰি চাব আৰু তাতে মোক মেছেজ কৰিব পাৰিব দামবিলাকৰ তো এতিয়ালৈ বাই নেক্সট ভিডিঅ'ত লগ পাই